जय हिंद दोस्तों। तो मोर लोग जिम पार्टनर आस एफले गोविन गोविन आज कि मारिबी आज कि मारिगा तो आज बोले बैक मारिबो तो आज बैक मारिम बैक मारा कोनो मेसिन सेसिन एको नाय किंतु तो जिम होरा आरंभ म एतु एक्सरसाइज होबा करो तो एतु माने लगातार आज दे मा होल प्रैक्टिस करि आसु माने याप म एटा माने चैलेंज एटा लइछु माने 3 मा हा मोर जते म भई गहन माने हादि हन आरो पुरा स्ट्रांग करि सीधा के ऊपर दिगि राखी 10 टा बुकडन मारिबो पाउ तो चेष्टा करि आसु किमान होय ना जानु म सोला पिनि जिम करन नै अभ्यास नाय চোলাটো খুলি লওঁ তো ভৰি দেখুৱাব বুলি নাভাবিব মোৰ মানে এইটো চোলা খোলা অভ্যাস আৰু মই জিম কৰিলে চোলা খুলি ল'বই লাগিব তো সেইটো কাৰণে খুলি লওঁ চাওক ভৰিটো চাব বাকী মোৰ চাওক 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 ভাত খাই বনোৱাব দিয়া কোনো মানে চাপ্লিমেণ্ট নাই ইয়াত খালি দালি ভাত খাই কিনে বনোৱাব দিয়া তো মানে চি আই পি এফত এনেকৈ থাকি কিনে এনেকৈ বডি বনাওঁ না বহুত মানে অসুবিধা হয় কাৰণ তাৰ ইমান টাইমে পোৱা নাযায় তো যেতিয়া মই মানে কোবৰাত আহিছোঁ তো ইয়াত মানে বহুত টাইম পোৱা যায় তো সপ্তাহত মানে দুদিন বা এদিন অপাৰেশ্যন হয় তো বাকীকেইটা দিন এনেকৈ মানে কেম্পত থাক ইয়াতে গেম খেলা জিম কৰা পঢ়া শুনা কৰা নিজৰ ইচ্ছা আৰু ইয়াতে চা নিজৰ মনতে দাঢ়ি ৰাখ নিজৰ ষ্টাইলত দাঢ়ি ৰাখ চুলি কাট নিজৰ ষ্টাইলত মানে বহুত টাইম পোৱা যায় ইয়াতে তো ইয়াতে মানে জিম চিম কৰাৰ কাৰণেও ইমান বস্তু নহ'লেও যিখিনি হয় সেইখিনি ধুনীয়াকৈ বডি বনাব পৰা যায় এইফালে আৰু লখিমপুৰ কামাণ্ডো দে মুখখন এবাৰ দেখাই দি আমাৰ অসমৰ ৰাইজক তো সেইটো কাৰণে মই ইয়াৰ আকৌ গোটেইকেইটা ভিডিঅ'তে কৈ আছোঁ তোমালোকে এবাৰ এছ এছ চি এক্সামটো বহুত ভালকৈ দিয়া কাৰণ চি আৰ পি এফত যদি মানে বাই চান্স কপালত যদি আছে চি আৰ পি এফত যদি আহে তো তেতিয়াহ'লে বেটেলিয়ানত গৈ ফাৰ্ষ্ট লগে লগে মানে এপ্লিকেশ্যন দি দিবি কোবৰাৰ কাৰণে তো কোবৰাত যাম বুলি কেনে তো কোবৰাত তেতিয়া মাতিব মানে কেইদিনমানৰ পিছতে মাতিব ট্ৰেইনিং কৰিবৰ কাৰণে ট্ৰেইনিং কৰাৰ পিছতে আৰামত আহি কিনে 3 মাহ কষ্ট হ'ব প্ৰথম ট্ৰেইনিঙত তাৰপিছত আৰাম আৰামে আৰাম তো কেনেকৈ চি আৰ পি এফত আহিব লাগিব বা এছ এছ চি এক্সাম দিব লাগিব সেই ভিডিঅ' চোৱা নাই যদি মই ইয়াৰ আগত মানে ভিডিঅ' বনাই থৈছোঁ মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিছোঁ তো সেই ভিডিঅ'কেইটা ভালকৈ চাওক তাত অলপ বহুতখিনি মটিভেট হ'ব কাৰণ কেনেকৈ এক্সামটো কম্পিউটাৰ হ'ব কেনেকৈ মানে এক্সাম দিব লাগিব কেনেকুৱা ধৰণৰ কিতাপ পঢ়িব লাগিব সেই গোটেইবিলাক বিষয়ে এটা ভিডিঅ' বনাই থৈছোঁ তো ভিডিঅ'বিলাক চোৱা নাই যদি ভিডিঅ'বিলাক চাই লওক তো আজি এক্সাৰচাইজ সম্পূৰ্ণ হৈ গ'ল তো এতিয়া আমি অলপ মানে পোষ্ট কৰিম তো এয়া বডি আমাৰ কোনো পাউডাৰ খাই কেনে নহয় আমাৰ মেছত মানে যি ভাত পাওঁ দালি পাওঁ তো চব্জি পাওঁ সেয়াই কোনো ইয়াত বেলেগ একো চাপলি মানে একো নাই তাৰপিছত ভাতৰ বডি ইয়াত ভাতৰ বডি খালি ভাত খাই খাই বডি ভাত খাই খাই পেক বনাইছোঁ চাওক
তো হেতু কানে মানে এটু না ভাবিব জিম কইব কানে পাউডার খাব লাগিব সাপ্লিমেন্ট খাব লাগিব তো হেনুকা নহয় মানে মনত ফিলটো লাগিব ভাত খাই বডি বনাব পায় তো দেখিছে মানে আজিলে এটা নিজে কিনা বারামি খোৱা নাই কিন্তু মেসত জি দিয়ে মানে আমাক কেন্দ্রত জি দিয়ে তো হেয়া খাই কেনে এইখিনি বডি বনাইছো তো সেইটো কাৰণে অলপ অলপ ঘৰত এক্সাৰচাইজ কৰক এনেকৈ কৰিলেও বডি হৈ যায় আৰু আনি আছো তো ভিডিঅ' আজিখিনি সম্পূৰ্ণ